নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো এটা বহুত বেছি ইম্পৰ্টেণ্ট ভিডিঅ' হয়, এটা ডিটেইল ভিডিঅ' হয় অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ বিষয়ে। চ' বন্ধু বান্ধৱীসকল, আপুনি যদি এই ভিডিঅ'টোত ক্লিক কৰিছে আৰু আপুনি অসমত হ'বলগীয়া যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে সাজু হৈছে, বিশেষকৈ আপুনি যদি DHS, DME, DHSFW, AYUSH এইসমূহ এক্সামৰ বাবে গ্ৰেড 3, গ্ৰেড 4ৰ যি এক্সাম হ'ব, এই সকলোবোৰ এক্সামৰ বাবে যদি আপুনি সাজু হৈ আছে, তেনেহ'লে এই ভিডিঅ'টোৰ জৰিয়তে আপুনি বহুত কিবা বস্তু শিকিব পাৰিব। চ' এই ভিডিঅ'টোত আমি আপোনালোকৰ লগত কথা পাতিম অসমৰ 7 নেশ্যনেল পাৰ্ক। চ' তাৰ বিষয়ে ভিতৰত আছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, আমি সকলোৱে জানো মানাহ ৰাষ্ট্ৰীয় উদ্যান, আমি এই ভিডিঅ'টোৰ ডিটেইল আপোনালোকক ক'ম। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, নামেৰি, ওৰাং, ৰাইমনা আৰু দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান, এই গোটেইকেইটাৰ বিষয়ে আমি এই ভিডিঅ'টোত ডিটেইল কথা পাতিম। চ' বন্ধুবান্ধৱীসকল, আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কিন্তু ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে আমাৰ টেলিগ্ৰামত জইন হোৱা নাই, তেনেহ'লে টেলিগ্ৰামত জইন কৰক, ডেছক্ৰিপশ্যনত লিংক আছে, লগতে ইনষ্টাগ্ৰাম আৰু ফেচবুকতো জইন কৰক, সকলোৰে লিংক ডেছক্ৰিপশ্যনত আছে। ভিডিঅ'টো এতিয়ালৈকে যদি আপুনি লাইক কৰা নাই, এতিয়াই লাইক কৰি দিয়ক। চ' আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি ইয়াত দেখিবলৈ পাইছে হেডিঙত আমি লিখি দিছোঁ অসমৰ ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আমি এই ভিডিঅ'টোত কথা পাতিম। চ' প্ৰথমতে আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে কথা পাতিম। আৰু প্ৰথম পইণ্টটোৱে আছে ইয়াত যে অসমৰ নগাঁও আৰু গোলাঘাট, এই দুয়োটাই বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয়। অসমৰ নগাঁও আৰু গোলাঘাট জিলাত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান। চ' প্ৰশ্ন আহি যাব পাৰে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানটো ক'ত অৱস্থিত, কাৰণ বিশেষকৈ DHS বা গ্ৰেড 3, গ্ৰেড 4ৰ যি এক্সাম হ'ব, সেইসমূহত আপোনালোকক এনেকুৱা ধৰণৰ প্ৰশ্নই দিয়া হ'ব। চ' অসমৰ নগাঁও আৰু গোলাঘাট জিলাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানটো অৱস্থিত। নেক্সট পইণ্টত আছে যে 1905 চনৰ 1 জুনত কাজিৰঙা প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চল পত্তন কৰা হৈছিল। কিমান চনত? 1905 চনৰ 1 জুনত কাজিৰঙা প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ পত্তন কৰা হৈছিল 1905 চনত। ইয়াৰ পিছৰ পইণ্টটো আছে যে 1908 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল ঘোষণা কৰা হয়। 1908 চনত বহুত বেছি ইম্পৰ্টেণ্ট হয়। চ' কাজিৰঙাক 1908 চনত সংৰক্ষিত বনাঞ্চল ঘোষণা কৰা হৈছিল। 1916 চনত ইয়াক অভয়াৰণ্য ঘোষণা কৰা হৈছিল। কাজিৰঙাত চিকাৰ অভয়াৰণ্য নামটো 1938 চনলৈ বাহাল থাকে। চ' বন্ধু বান্ধৱীসকল, এইটো পইণ্টতে বহুতকেইটা প্ৰশ্ন আপোনালোকক মই বুজাই দিব বিচাৰিছোঁ। চাওক, ইয়াত 1908 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল ঘোষণা কৰা হৈছিল, ইম্পৰ্টেণ্ট হয়, ঠিক আছে। ইয়াৰ পিছত আছে যে 1916 চনত এই কাজিৰঙা বনাঞ্চলক, অৰ্থাৎ সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল। আৰু ইয়াৰ পিছত 1938 চনলৈকে কাজিৰঙা চিকাৰ অভয়াৰণ্য হিচাপে জনা গৈছিল, কাজিৰঙা চিকাৰ অভয়াৰণ্য হিচাপে জনা গৈছিল। চ' আশা কৰিলোঁ বুজিব পাৰিলে। আহক আমি নেক্সট পেজলৈ আগবাঢ়ো। নেক্সট পেজত আছে, নেক্সট পইণ্টটো আছে যে 1950 চনত অৰণ্য সংৰক্ষক, ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট PD Stressyৰ উদ্যোগত কাজিৰঙা অভয়াৰণ্যৰ নাম সলনি কৰি কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য কৰা হয়। চ' এইটো বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয় যে কিমান চনত কাজিৰঙা অভয়াৰণ্যৰ নাম সলনি কৰি কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য কৰা হৈছিল। চ' 1950 চনত কাৰ উদ্যোগত? PD Stressyৰ উদ্যোগত কাজিৰঙা অভয়াৰণ্যক কি কৰা হৈছিল, কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্যলৈ কি কৰা হৈছিল, নামাকৰণ কৰা হৈছিল। ইয়াৰ পিছত পইণ্টটো আছে যে 1974 চনৰ 11 ফেব্ৰুৱাৰী তাৰিখে কেন্দ্ৰীয় চৰকাৰে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা দিয়া হয়। বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয় এইটো, গোটেইকেইটা পইণ্টৰ ভিতৰত এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় যে কিমান চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যানৰ স্বীকৃতি দিয়া হৈছিল বা মৰ্যাদা দিয়া হৈছিল। 1974 চনৰ 11 ফেব্ৰুৱাৰী তাৰিখে কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল। নেক্সট পইণ্টত আছে যে 1950 চনত কাজিৰঙাক ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিল ইউনেস্কোৱে। চ' ইয়াত আমি আপোনালোকক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ যে ইউনেস্কোৰ ফুল ফৰ্ম কি, যদি আপুনি জানে কমেণ্টত জনাওক, মোষ্ট ইম্পৰ্টেণ্ট এটা পইণ্ট হয়। চ' ইউনেস্কোৰ ফুল ফৰ্ম কি আপুনি নিশ্চয় জনাব। আৰু এই প্ৰশ্নটোও বহুত বেছি ইম্পৰ্টেণ্ট হয় যে 1985 চনত কাজিৰঙাক ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰ, ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিল বা ৱৰ্ল্ড হেৰিটেজ চাইটত অন্তৰ্ভুক্ত কৰা হৈছিল। ইয়াৰ পিছত আছে নেক্সট পইণ্টটো যে 2006 চনত কাজিৰঙাক বাঘ সংৰক্ষণ ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল 2006 চনত। চ' এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। আহক আমি আগলৈ আগবাঢ়ো।
So, one of them next as a Manas Rashtriya Udyan, Manas National Park. So, this is very important. আমি আগবাউ প্রথম পয়েন্ট আছে যে 1928 চনৰ 1 অক্টোবৰত মানহক অভয়ৰণ্য বন্যপ্ৰাণী অভয়ৰণ্যৰ মৰ্যাদা দিয়া হয় সো বহুত বেছি ইম্পৰটেন্ট পয়েন্ট হয় যে কিমান চনত বা কিমান চনৰ কিমান তাৰিখে মানাহ ৰাষ্ট্ৰীয় উদ্যানক বন্যপ্ৰাণী অভয়ৰণ্য হিচাপে মৰ্যাদা দিয়া হৈছিল বা বন্যপ্ৰাণী অভয়ৰণ্য হিচাপে স্বীকৃতি দিয়া হৈছিল 1928 চনৰ 1 অক্টোবৰত বন্যপ্ৰাণী অভয়াৰণ্যৰ মৰ্যাদা দিয়া হৈছিল ইয়াৰ পিছৰ পইণ্টটো আছে যে 1973 চনত ইয়াত বেগ্ৰ প্ৰকল্প আৰম্ভ কৰা হৈছিল 1973 চনত মানহত বেগ্ৰ প্ৰকল্প টাইগাৰ প্ৰজেক্ট আৰম্ভ কৰা হৈছিল নেক্সট পইণ্টটো আছে যে 1985 চনত ইউনেস্কোই মানহক বিশ্ব ঐতিহ্যবাহী স্থান হিচাপে ঘোষণা কৰা হৈছিল সো ইয়াৰ আপুনি দুইটা একেলগে মনত ৰাখিব পাৰে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান দুইটাকে ইউনেস্কোই 1985 চনত দুইটাকে সেম ইয়াৰতে 1985 চনতে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিল সো বহুত বেছি ইম্পৰটেন্ট হয় নেক্সট আমি ইয়াত চাওঁ যে 1990 চনত ইয়াক ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা প্ৰদান কৰা হৈছিল সো 1990 চনত ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা দিয়া হৈছিল আৰু ইয়াৰ আগতে 1985 চনত ইউনেস্কোই বিশ্ব ঐতিহ্য স্থান হিচাপে ঘোষণা কৰিছিল নেক্সট পইণ্টলৈ আমি আগবাহু নামেৰি আছে নেক্সট আছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান সো গুটিগিৰ বিষয়ে প্ৰশ্ন অহাৰ চান্স থাকে আপুনি ভালকে লক্ষ্য কৰিব ভালকে পঢ়িব বহুত বেছি ইম্পৰটেন্ট হয় যদি আপুনি এই ভিডিওটো ইমানখিনি চাইছে দেন আই এম শ্বৰ কি আপুনি এই ভিডিওটো বহুত এটেনশ্যনলি চাই আছে এতিয়ালৈকে যদি আপুনি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰক কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্ন আমি আপোনালোকক প্ৰভাইড কৰি থাকিম সো ইয়াৰ আছে প্ৰথম পইণ্ট যে অসমৰ শোণিতপুৰ জিলাত হিমালয় পাদদেশত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান সো অসমৰ শোণিতপুৰ জিলাত নামেৰি ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত ইম্পৰটেন্ট পইণ্ট সো নেক্সট পইণ্ট আছে যে 1978 চনৰ 17 অক্টোবৰত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হৈছিল সংৰক্ষিত বনাঞ্চল হিচাপে নামেৰি ৰাষ্ট্ৰীয় উদ্যানক 1978 চনৰ 17 অক্টোবৰ তাৰিখে ঘোষণা কৰিছিল মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় ইয়াৰ পিছত আছে যে 1998 চনৰ 15 নৱেম্বৰত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় গোটেইকেইটা আপুনি ভালকৈ মনত ৰাখিব যে কিমান তাৰিখত বা কিমান চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিল কি কৰিছিল ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিল 1998 চনৰ 15 নৱেম্বৰ তাৰিখে নামেৰিক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল নেক্সট আমি আগলৈ আগবাহু আৰু 4 নম্বৰত আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক সো ইয়াত ফাৰ্ষ্ট পইণ্টটো আছে যে অসমৰ পূব প্ৰান্তত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে অৱস্থিত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানটো অৱস্থিত ই অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত বিস্তৃত হৈ আছে দুইটা জিলাতে মিলি বিস্তৃত হৈ আছে দুইটা জিলাতে আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান নেক্সট পইণ্ট আছে যে ডিব্ৰু আৰু চৈখোৱা এই দুয়োখন বনাঞ্চলক 1890 আৰু 1929 চনত চৰকাৰীভাৱে সংৰক্ষিত বনাঞ্চল ঘোষণা কৰা হৈছিল ক্ৰমে ইয়াত আপুনি ভালকৈ লক্ষ্য কৰিব ডিব্ৰু এটা আৰু চৈখোৱা এটা দুইটাকে একেলগে ডিব্ৰুক 1990 আৰু 1890 আৰু চৈখোৱাক 1929 চনত চৰকাৰীভাৱে সংৰক্ষিত বনাঞ্চল ঘোষণা কৰা হৈছিল দুইটাকে বেলেগ বেলেগ হিচাপে নেক্সট ইয়াৰ পিছত আছে পৰৱৰ্তী সময়ত দুইখন সংৰক্ষিত বনাঞ্চল আৰু ইয়াৰ পৰা পাৰ্শ্বৱৰ্তী কিছু এলেকা সামৰি 1995 চনত 340 বৰ্গ কিলোমিটাৰ এলেকাৰে ডিব্ৰু চৈখোৱা অভয়াৰণ্য ঘোষণা কৰা হৈছিল সো ইয়াত প্ৰথমতে দুইটাক বেলেগ বেলেগ হিচাপে কি কৰা হৈছিল বনাঞ্চল হিচাপে ঘোষণা কৰিছিল দুইটাকেই ক্ৰমে 1890 আৰু 1929 চনত চৰকাৰীভাৱে সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰিছিল আৰু ইয়াৰ পিছত দুইটাকে একেলগে সামৰি আৰু ইয়াৰ চাৰিওফালে থকা কিছু পাৰ্শ্বৱৰ্তী এলেকাক একেলগে সামৰি কিমান চনত 1995 চনত 340 বৰ্গ কিলোমিটাৰ এলেকাৰে ডিব্ৰু চৈখোৱা অভয়াৰণ্যক ঘোষণা কৰা হৈছিল ইম্পৰ্টেণ্ট হয় সো নেক্সট আমি আগলৈ আগবাঢ়ো ইয়াৰ পিছত আছে ডিব্ৰু চৈখোৱাৰ উদ্যানৰ বিষয়ে আৰু এটা পইণ্ট যে 1999 চনত 340 বৰ্গ কিলোমিটাৰ অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল 1999 চনত ডিব্ৰু চৈখোৱাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় সো 340 কিলোমিটাৰ বৰ্গ কিলোমিটাৰ অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিল 1999 চনত নেক্সট পইণ্টটো আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান এণ্ড দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট হয় প্ৰথম পইণ্টটো আছে যে 1985 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে এই ওৰাং ৰাষ্ট্ৰীয় উদ্যানটোক অভয়াৰণ্যৰূপে প্ৰতিষ্ঠা কৰা হৈছিল জাষ্ট আপুনি এইখিনি মনত ৰাখিব 1985 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে কি ৰূপে অভয়াৰণ্যৰূপে কিন্তু 1992 চনত ইয়াক ৰাজীৱ গান্ধী অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হৈছিল মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় এইটো যে ৰাজীৱ গান্ধী অভয়াৰণ্য কিমান চনত নামাকৰণ কৰা হৈছিল ওৰাং ৰাষ্ট্ৰীয় উদ্যানক কিমান চনত এইটো নাম দিয়া হৈছিল 1992 চনত মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় অৱশেষত 1999 চনত 8 এপ্ৰিল তাৰিখে
কি কৰিছিল সরকারি বিজ্ঞপ্তি যোগে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰাইছিল মোষ্ট ইম্পৰটেন্ট পইণ্ট হয় যে 1999 চনৰ 8 এপ্ৰিল তাৰিখে উৰাং ৰাষ্ট্ৰীয় উদ্যানক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল আৰু ইয়াক 1992 চনত ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল কিন্তু ইয়াৰ পিছত 1999 চনতহে এটোক নামাকৰণ কৰা হৈছিল ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান 1992 ৰাষ্ট্ৰীয় উদ্যান বা উৰাং ৰাষ্ট্ৰীয় উদ্যান হিচাপে 1999 আৰু ইয়াক অভয়াৰণ্য ৰূপে কি কৰা হৈছিল প্ৰতিষ্ঠা কৰিছিল 1985 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে সো আহাগলি বুজিব পাইলে Next time, I will talk about the number of Raimana Rastriya Udyan. This is also very important. So, yet first point was the Rastriya Udyan kon Kukrajarat obosthito. Most important point time, prothomote ase je Kukrajarat obosthito. Yar bisoy ase je 422 barga kilometer loike ei udyan BOP ase. Borderland Territorial Council BTC antargoto 5 June 2021 sonot ei udyanok Rastriya Udyan hisebe ghoshona kora hoisil. So, ei Raimana Rastriya Udyan to Kukrajarat obosthito aru BTC or that Borderland Territorial Council. Upon a kini palke monotaki was a BTC full form ki A to Kitaba Hizo Pare, so extra point yet Kumai will say upon a palke loco river. BTC full form Borderland Territorial Council. So Borderland Territorial Council on Togoto Aru E. Raimana Rastriya Udyan took past June 2021 sonot A Rastriya Udyan took Rastriya Udyan is a Gukhona Kora, who is still important type of palke monotaki were a yard borgo kilometer is a sarikom, vice borgo kilometer. Next point, let me go on. Hat number is the Dihing Patkai Rastriya Udyan. So, here is a problem with the Homer Dibugar Aru Tinsukia Zilat opposite on Rastriya Udyan. Most important point here. So, I'm going to talk about the Dihing Patkai Rastriya Udyan to Dibugar Aru Tinsukia Zilat opposite. Next point is the 2017 Terror January Tarika Dihing Patkai Bunopani of Hino is a security hoy. Dihing Patkai Bunopani of Hino is a security house. 2017 Terror January Tarika important. Most important to happen in Pakistan. Yeah, by no Dihing Patkai, Hostipokolpa, Dihing Patkai, Elephant Reserver, Era, Onko. Take a say, A of her notata, Onko, Kihor, Dihing Patkai, Elephant Reserver. Yar Pisuna says that the other Saris, so not Yak of her no Hisape, Gukhana Krausil, Bastapon Krausil, already Ami Puisu, Yar Pisa, the other Bistron, Terror December, Tarika, Homs or Kare, A, Odiosana Juge, Yak Rostio, General Postavana, Agua, Yak Postavana, Bohuzil, the other. 20 13 ডিসেম্বর তারিখে প্রস্তাবনা আগবহুয়া হৈছিল ঠিক আছে এই দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ বাবে নেক্সট আছে যে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানটো 2021 চনৰ 9 জুন তারিখে এক ৰাজপত্ৰিত নিৰ্দেশৰ যোগেদি ৰাষ্ট্ৰীয় উদ্যান ৰূপে ঘোষণা কৰা হৈছিল অৰ্থাৎ ৰাইমান ৰাষ্ট্ৰীয় উদ্যান আৰু দিহিং পাটকাই দুইটা 2021 চনৰ 9 জুন তারিখে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানটো ঘোষণা কৰা হৈছিল কিন্তু দুইটা 2021 চনত ঘোষণা কৰা হৈছে So, if you like this video, I will give you a detailed knowledge of the Homer Astio. If you like this video, please like this video. If you like this video, please comment. If you like this video, subscribe to our channel. So, if you like this video, please like this video.